কালি কেনে কি হল হাতি কেরা বজাত ভাঙিলা বজাত মানে হেই ভাঙিলে হি তেতিয়া মই উপায় না পায় উপর উঠি গলো সিলিংৰ উপর উঠি মানে জেনে জেনে মানে পালিংত ধৰি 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 মানে মুধাস পালোগে মুধাস পায় মানে মানে হালা কৰিছে তেতিয়া ৰাইজো আহিলে তেতিয়া মানে তেওঁ লোক আঁতৰি গৈছে কিবা অনিষ্ট কৰিছিলে অনিষ্ট মানে গোটেই মানে অনিষ্ট কৰি হেকি আলমাই চালমাই ভাঙি মানে টাং চাং ভাঙি হেক কৰিলে বাচন বাতি পৰ্যন্ত টোটেলি খতমেই কৰিলে আৰু এই বিষয়ে আমাৰ মানুহটো বাচিলো আৰু চালাই বেৰ ধৰি ইয়াত আমাৰ স্থানীয় গাঁওবুঢ়া আছে তেওঁ কিবা অঁ এই ক্ষেত্ৰত মই আজি ৰাতিপুৱা খবৰ পাওঁ গতিকে মই নিজে ঘটনাস্থলী উপস্থিত হ'লোহি আৰু মই চাইছোঁ দেখিছোঁ সকলো নষ্ট হৈছে ইতিমধ্যে ঘৰৰ ঘৰ দুৱাৰ পৰা ইত্যাদি কৰি ধৰক যিখিনি তামোল কল যিখিনি আছে আলমাৰি গোটেই ইতিমধ্যে নষ্ট হৈছে এইখিনি ক্ষেত্ৰত আমি গাঁও স্থানীয় গাঁওবুঢ়া হিচাপে বহুখিনি দুখ প্ৰকাশ কৰিছোঁ লগতে আমি এই ক্ষেত্ৰত সবিশেষ এখন আবেদন আমি স্থানীয় কৰ্তৃপক্ষলৈ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ ধন্যবাদ www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়ান নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com